আমাৰ চোৱাই খাই আছে ৰুটি আলু ভাজি মাই বনাইছে ৰুটিফালে আমাৰ পাঞ্জাৱৰ গাৰ্ল আহি গৈছে বাবলি চাৰি মাহৰ মূৰত আহিল তাই ঘৰত আমাৰ বাবু কলিতা অংকুৰ আৰু ইফালে আছে পেহেদ চব কামত লাগি আছে ইফালে ভাজি বনাই আছে শাক সজা হৈয়ে গৈছে মাছ বনাব মাৰতে ইহঁতে পূৰা যোগাৰ কৰিছে এয়া আমাৰ কলেজাই আইতাকৰ লগত পুৰা ডাইনিঙত উঠিলৈ খাই আছে চাহ হ'লি যা কেনে বুকু কলেজৰ ফেভৰেট পাৰ্চন বহুত দিনৰ মূৰত আহিছে বুকু এইফালে আমাৰ চিনি তাই আৰু নাম ক'ব লগা নাই এই গোটেইকেইটাকে এই এটা মানুহে দিয়া পিহুই নাজানে নেকি আৰু আজি আমাৰ ঘৰত ইমান মানুহৰ কাৰণ হ'ল অহাকালি মা দেউতা চব যাব বৃন্দাবন ফুৰিব তো সেইকাৰণে পেহীতে মাত লগাব আহিছে আৰু মাহীও আহিছে আৰু সেয়া আমাৰ কলিজাৰ কাৰণে মাহীয়ে আনিছে জোতা ত' তাই পিন্ধি একেবাৰে বুকুক দেখাই আছে আৰু আমাৰ দুপৰীয়াৰ ভাত দিয়া আৰম্ভ হৈ গ'ল দেউতা আৰু পেহীয়ে মাংস নাখায় তো সেইকাৰণে সিহঁতক আগতেই দি দিলে আৰু চব আলহীখিনি যোৱাৰ পিছত এইয়া আমাৰ কলিজাই কি কৈ আছে শুনকচোন এবাৰ ফালে আমাৰ পিকিং হৈ গ'ল মাহঁতৰ যাব একদম ৰেডি বঢ়িয়াকৈ পিছদিনা দুপৰীয়া ভাত পানী খাই দেউতা মোন মা যোৱাই চব ৰেডি একদম যাব এইয়া মই মাহঁতে যাব ওলালে মাহঁতক বিদায় দিব আহিছে

আৰু কালি ৰাতিপুৱাই আছে মাহঁতৰ ফ্লাইট ত' সেইকাৰণে আজি গুৱাহাটীত যে তাতেই থাকিব আৰু এয়া মোৰ মা আহি গ'ল নেক্সট দিনা ৰাতিপুৱাই আৰু আহিয়ে একদম পিঠা যোগাৰ কৰি আছে কাৰণ মোৰ ইচ্ছা গৈছে টেকেলি পিঠা খাব তো প্ৰথমতে মায়ে চাউলখিনি ধুই শুকাব দিব আৰু ধুই উঠি কিছু সময় মায়ে খাৰেটোতে পানীটো সৰিব দিছে তাৰপিছত এনেকৈ শুকাব দিছে চাউলখিনি আচলতে কাপোৰত দিব পাৰিলে বেছিয়ে ভাল জল্দি শুকাই যায় আৰু এতিয়া কৰিম এইটো ডেক'ৰেশ্যন মানে ইয়াতে ষ্টিকাৰ লগাম ত চাই থাকিব আৰু এইটো হৈছে চেণ্ডেল থোৱা বক্স মানে আমি নতুনকৈ বনাইছোঁ ঘৰতে মিস্ত্ৰী আনি এইটো ষ্টিকাৰ লগাম আমি ত' আমি পুৰা কামত লাগি গৈছোঁ ষ্টিকাৰ লগোৱা এইয়া অমিতে লগাই আছে আৰু অংকুৰ আৰু মই তাক হেল্প কৰি আছো আৰু বিৰাট দুখৰ বিষয় এইখন দৰ্জাত তাৰমানে ষ্টিকাৰটো নাতিল তিনিশ টকাত মাত্ৰ এখনি ষ্টিকাৰ দিছেহে কি কম আৰ ফ্লিপকাৰ্টে মাত্ৰ এখনি তেওঁক আৰ আৰু মা এইফালে টেকেলি পিঠা বনোৱা আৰম্ভ কৰি দিলে এয়া গুড়াখিনি সানি আছে ইয়াতে নাৰিকল মানে ৰুকা নাৰিকল চেনি আৰু তিল দিছে আৰু অলপমান নিমখো দিছে এইখিনি সানি আছে আৰু এইয়া মায়ে বাতিটো বনাইছে বাতি পিঠা বুলিয়ে ক'লোঁ বাৰু টিপটটোৰ ওপৰতে বাতিটো দি দিলে একদম বঢ়িয়া হৈ যায় ঢাকনিখনতো দিছে বাতি দুট দিছে তেতিয়া মানে জল্ডি জল্ডি হৈ যায় আৰু এইটো ঢাকনিত আৰু এইফালে এইটো বাতিত দিছে মায়ে পিঠাটো ইমান বেছি টান নহয় বাৰু এনেকৈ দিলে হৈ যায় পটকৈ সিনেমা যত্ন মাছ গুড়াখিনি ৰেডি কৰাতে অলপ সময় লাগে আৰু এই বস্তুটো খানাৰ কিন্তু কথা আছে পাইনা হ'ব নোৱাৰে সেই নামা একদম মানে গুৰ গুড়া টাইপে হৈ থাকিব লাগিব তেতিয়া বঢ়িয়াকৈ হৈ যায় পট পটকৈ আমাৰ পিঠা ৰেডি আৰু চাউল ৰেডি আমাৰ কলিচা কলগা হব নহয় ত সেইকাৰণে তাইৰ কাৰণে লাল চাহ আনছো আৰু মা আৰু মই খাম গাখীৰ চাহ গাখীৰ চাহ কোনে খাব কলিচা কি খাব পিঠা খাব এতো খাও তুমি তাই গরম আছে বিষয়ে ইফালে মা আছে বান্ধৰ নাখালো নে হয় নমস্কাৰ ক নমস্কাৰ এতিয়া আমি খাম কিবা